অরিন সকলৰ সন্মানপূৰ্বক বিনীত নিবেদন এই যে 1958 চনতে গোপী সীমা ঠাকুৰ গণপত কেয়াৰ পৰা 4 বিঘা 2 লুচা মাটি বগলগাঁও ৰাইজে দান সূত্ৰে লৈ ধেমাজি বালিকা মজলীয়া বিদ্যালয় আৰু কিধানী পুথিভঁৰাল স্থাপন কৰাৰ বাবে তেখেতে দান দিয়ে আৰু বিদ্যালয় তথা পুথিভঁৰালৰ দান কৰিলে উক্ত মাটি বিদ্যালয় পৰিচালনাৰ লগতে বিদ্যালয়খনৰ সীমাৱৰ্তী গাঁও বকল খুবুলীয়া নপাম কপহুৱা গামচুক দুখুটি আদি গাঁৱৰ লোকে খেলা ধূলা ভাওনা থিয়েটাৰ বিহু সন্মিলন বিভিন্ন সভা সমিতি আদি অনুষ্ঠিত কৰাকে আদি কৰি 101টা কামত ব্যৱহাৰ কৰি আহিছে। উক্ত মাটিত বকলগাঁও গ্ৰাম্য বিকাশ সমিতিয়ে ইতিমধ্যে এটা ৰংগমঞ্চ স্থাপন কৰিছে। দুৰ্ভাগ্যৰ বিষয় এই যে মাটিত স্থাপন হোৱা পুথিভঁৰালটি বৰ্তমান ধ্বংসপ্ৰাপ্ত অৱস্থাত আছে আৰু বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম হোৱাৰ বাবে বিদ্যালয়খন চৰকাৰে তথা সংশ্লিষ্ট বিভাগে ধেমাজিৰ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ লগত চামিল কৰি দিয়ে আৰু এতিয়া চৰকাৰে এই মাটিত পানী যোগান আঁচনিৰ যোগে এটা পানীৰ টেংকী স্থাপন কৰিবলৈ বিদ্যালয়ৰ মাটিৰ প্ৰায় 1.5 বিঘা মাটি লোৱাৰ ব্যৱস্থা কৰিছে। ফলস্বৰূপে উক্ত গাঁৱৰ কেইখনৰ ৰাইজে উক্ত মাটিত অনুষ্ঠিত কৰি থকা কাম কাজবোৰ কৰাত অনেক অসুবিধাৰ সৃষ্টি হ'ব। সেয়েহে ধেমাজি বালিকা মজলীয়া বিদ্যালয়ৰ পৰিত্যক্ত বিদ্যালয় গৃহৰ পৰা দক্ষিণ দিশলৈ অলপো মাটি দক্ষিণ দিশলৈ অলপ মাটি উক্ত পানী টেংকী স্থাপনৰ বাবে নলৈ বিদ্যালয় গৃহত কেৱল সন্মুখৰ মাটিভাগ লৈ পানী টেংকী স্থাপন কৰিবলৈ অনুৰোধ জনোৱাৰ লগতে বাকী সমস্ত মাটি উল্লেখিত গাঁওকেইখনৰ ৰাইজক বিভিন্ন কাম কাজত ব্যৱহাৰৰ বাবে মহৎ উপকাৰ সাধন কৰিবৰ বাবে দয়ালু মহিতক বিনম্ৰ অনুৰোধ জনালোঁ। এই মহোদয়ৰ ওচৰত সৰল প্ৰাৰ্থনা বিনীত গ্ৰাম্য বিকাশ বকলগাঁও গ্ৰাম্য বিকাশ সমিতিৰ হৈ সমূহ ৰাইজ বাইদেউ কথাটো এনেকুৱা ধৰণৰ ৰাইজে অনুভৱ কৰিছে যে যিখন ফিল্ড ভাগেই থাকক যদিহে এই বিদ্যালয়ৰ গৃহৰ পৰা এনেকৈ কৰি পেলাই এইখন মাটিত যদি প্ৰজেক্টটো হয় প্ৰজেক্টটো আমি নহওক বুলি কোৱা নাই আমি প্ৰজেক্টটো হওক আপোনাৰ লাঠিও নাভাগক প্ৰজেক্টটো আমাক লাগিব। এতিয়াৰ পৰা 50 বছৰ পাছত হয়তো আমাক পানীৰ অসুবিধা হ'ব আমাৰ তেতিয়া লাগিব আমাৰ ভৱিষ্যতৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে আমাক পানীটো লাগিব। ইয়াত কৈছে আমি অলমষ্ট ইনকাম বহুত ভাল পাইছোঁ বাইদেউ কিন্তু কথাটো তেনেকুৱা ধৰণৰ যদি বিচাৰ বিবেচনা কৰি পেলাই যদি কৰা হয় সেইটোৱে বাইদেউ মই সেইটোৱে ক'লোঁ আজি ধৰক আপোনাৰ আমি ৰাইজে হ'ব আপোনালোকে এছুৰেঞ্চ দিলে আমাক মৌখিকভাৱে আমিও মানি ল'লোঁ ইয়াত আধাৰ কিলো স্থাপন কৰি থৈ গ'ল আপোনালোকৰ যি মেপ আছে যি নক্সা আছে সেই নক্সা আপোনালোকে বিভাগীয় কৰ্তৃপক্ষক দি দিব কৰ্তৃপক্ষই আহি পেলাই ইয়াত মানে তেখেতলোকে ৱাল বনাব তেখেতে কনষ্ট্ৰাকশ্যন কৰিব তাৰপিছত আমি বাধা দিম আমাক পুলিচ লগাই পেলাই আমাক মাৰপিট কৰি আমাক জেলত ভৰাব এনেকুৱা ধৰণৰ মানে হ'ব নালাগে বাইদেউ আমি যিটো আজি আপোনাক এপ্ৰ'চ কৰিছো বা আপোনাক যিটো আমি দৰখাস্ত কৰিছো আৰু এইখন মাটিত আপোনাৰ প্ৰজেক্টটো হ'ব নাই চাই লওক হ'বতো বুলি মইতো ক'ব নোৱাৰো মই ইঞ্জিনিয়াৰ বা টেকনিকেল মানুহ নহয় গতিকে যদি হয় বাইদেউ আমি সেইটো মানে ভাল পাম আৰু এইডোখৰতে প্ৰজেক্ট কৰক স্কুলখনত আছে যিহেতু স্কুলখন এটা ভোট কেন্দ্ৰ আছে ভোট কেন্দ্ৰটো মানে কেতিয়াও ভাঙিব নোৱাৰে বোলে সেইটো ওপৰৰ পৰা কিবা দিল্লী চেলি বা কিবা অৰ্ডাৰ আহিব লাগিব কিবা ক'বলৈ বেলেগ কথা এইটো মানে ৰিকুৱেষ্টত ছেটিং থাকে এইবোৰ সেইটো বেলেগ কথা ঠিকেই আছে কিন্তু ভোট কেন্দ্ৰটো থাকক লগতে প্ৰজেক্টটোও হওক এনেকৈ তেতিয়া অংগনবাদী চেণ্টাৰটোতো ঠিকে আছে অংগনবাদী চেণ্টাৰটো ইয়াত ক'ৰবাত ছাইডত হ'ব আৰু কি কথা আছে অংগনবাদী চেণ্টাৰখন কিমান লাগে নাই স্কুল খোলা
I don't know. So, we are not going to be able to do this. Oh, he did. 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 He I mean, I have had people that can go to England. I don't know. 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 I don't I don't know.